स्वागत नहीं करोगी हमारा? हम तुम्हें इतना छेद करेंगे, इतना छेद करेंगे कि तुम कंफ्यूज हो जाओगे, सांस कहाँ से ले और पादे कहाँ से। कुकुरा पिटक दा बांगला बले है इसे वीडियो बना बनासु बनासु हबा बनासु हबा सॉरी आज आको आ गलो आपनालोकर उसरले अन्य एटा रोज भिडिओ लए आज एनेका किसमान प्राणी लए हिसु हे प्राणी खिनिक देखार पासत आपनालोकर ओइ गेला गमत जुइ जपिया दिबोले मन जाबो तिता हाले बोलक देरि नकै आज भिडिओ तो आरम्भ करिबो लागे। नो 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 নয় আজিকালি এই কলিযুগখন কি হৈছে মানে একো ধৰিব পৰা নাই। বুঢ়া বুঢ়ী গাভৰু বোৱাৰী হ্যাঁ একেবাৰে কেঁচুৱালৈকে মুঠতে মোবাইল এটা দি দিব লাগে আৰু চবেই ৰিলছ চিনি পায়। ৰিলছ ৰিলছ টিকটক কি মাত আজি ৰিলছ মে আ গিয়া চব। নহয় আজিকালি মানে ডেকাবিলাকতকৈ বুঢ়াবিলাকৰ হেৰিটো বেছি, মানে ফূৰ্তি কৰা চখটো বেছি। এক ছেকেণ্ড ফাক, সেইটো কাৰণে মানে আজিকালি ধুনীয়া ধুনীয়া ছোৱালীবোৰ এই বুঢ়াবোৰে উঠাই লৈ যায়। এই বুঢ়াটো ভাগৰ চাগে ওপৰলৈ যোৱা টিকেট অলৰেডি জম ৰজাই বুকিং কৰি থৈয়ে দিছে। এই বুঢ়াই মানে জীয়াই থকাকেইদিন ৰিলছ বনাইহে জীয়াই থাকিব। নিকল লৌড়ে পহিলি ফুৰসত মে নিকল। বুঢ়াই যোনটো ডান্স মাৰিছে এক মিনিটমানৰ ভিডিঅ'টো বনাই দিয়াহেঁতেন তাৰ আধাতে লুঙিখনে খোল খাই পৰিলেহেঁতেন। একচুৱেলি এটা কথা, আজিকালি বুঢ়াবোৰ উত্তেজিত নহ'ব কেলে? আমাৰ কিছুমান উঠি অহা অভিনেত্ৰীয়ে দেখুৱাই দেখুৱাই ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰি দিছে, যেনেকে এগৰাকী। এই নাম হৈছে অনন্যা কাশ্যপ, এগৰাকী ফেমাছ অভিনেত্ৰী। অ' অনন্যা বা মানে অসমৰ ছানি লিয়নী হ'বলৈ গৈছে, হয়নে? এইটো কি বালৰ ৰিলছ হ'লগৈ হে? গা ধোঁতে মানে এফাল উলিয়াই এনেকৈ ৰিলছ এটা বনাই দিলেহে হয়। এয়াইতো কলিযুগৰ আৰম্ভণি, গা ধোঁতেও ৰিলছ বনাই দেখাব আৰু দুদিনমানৰ পাছত হাগিবলৈ গ'লেও ৰিলছ বনাই দেখাব। পাই যাব তেনেকৈ আৰু বহুত বহুত ফেন্স ফলোৱাৰ্ছ। কামাল কৰতে হয় অনন্যাজী, আজিকালি আপোনালোকৰ এইবোৰ ভিডিঅ' চাই চাইতো আমাৰ অৱস্থাবোৰ বেয়া হৈ গৈছে। বাকী যিয়ে নহওক এই অনন্যা বাবাসক ভাল ৰিলছ এটা পাইছোঁ, মানে চিম্পুলকৈ আছে, চিম্পুলকৈ বনাইছে মানে ভিডিঅ'টো, ভাল লাগিছে ভিডিঅ' এইটো চাই লওক। চৰি চৰি গাইছ, ক্ষমা কৰি দিয়ক, মই থাৰ্ড ক্লাছ ভিডিঅ'টো ভাল ভিডিঅ' বুলি কৈ পালোঁ, চৰি। চিম্পুলকৈ ভিডিঅ' বনালে আজিকালি কোনেও নেচায়তো, সেইটো কাৰণে উলিয়াবই লাগিব, দেখুৱাবই লাগিব। চমক চলো চমক চলো, হয় নাই? চমক চলোটো দেখুৱাবই লাগিব। একো ভাল লগা নাই, এই প্ৰথমকণ যোনকণ ওলাইছিলে চিম্পুলকৈ সেইকণে ভাল লাগিছে, বাকী পাছৰকণ গু লাগিছে গু। চ' অনন্যা কাশ্যপৰ ভিডিঅ'টো গু, কিন্তু এইজনী ভাগৰ ভিডিঅ' গুটকেও গু। ইনকি মা কাটা না বাপ বেছে লাই আছা না? কি ধুনীয়া যোৰা তোমালোকৰ, ৱাহ! কচম চে দস্ত ছানা ভাগৰ যদি বয়ফ্ৰেণ্ডটো ৰাতি আন্ধাই মুন্ধাই দেখিবলৈ হয় নহয়, পেনে চেনে মুঠি দিব মানুহ, এই ভূত নে মানুহ একো ধৰিবই নোৱাৰি। ছানাই একদম চিজ হৈ যোৱা ইঞ্জিন এটাক চুমা খাই থকা দৰে লাগিছে। অ' ভাই, এইবোৰ খেলা ক'ৰপৰা আহে অ'? প্ৰেমে কি চিনি পায়? প্ৰেমে একোৱে চিনি নাপায়। প্ৰেমে কোলা বগা ৰঙা হালধীয়া গেৰুৱা একোৱে চিনি নাপায়। প্ৰেমে মাথো এখন সঁচা অন্তৰ বিচাৰে, ঘেণ্টা গেলা। আজিকালি প্ৰেমে এইটো আৰু সেইটো নহ'লে চমাচাৰে চব চফা। বেলেগৰ প্ৰেমে কি বিচাৰে সেইটো নেজানো, কিন্তু ছানা ভাগৰ প্ৰেমে কি বিচাৰে
সেইটো তোমালোকে গমেই পোৱা চাগে, চানা ভাগৰ ভিডিঅ'কেইটা চায়ে গম পোৱা যায় না কি বিচাৰে। এই অভাৰ এক্টিঙৰ কাৰণে 10 টকা কাট। সো গাইস, আজিলে ইমানে। ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাইডত থকা বেল আইকনটো বজাই দিয়ক যাতে নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। আজিলে বাই, আকৌ লগ পাই আছোঁ অন্য এটি ৰোজ ভিডিঅ'ত। লাভ ইউ অল।